বাঘৰ ভয়ত এতিয়া বিদ্যালয়লৈ আহিবলৈ বাদ দিছে এখন স্কুলৰ ছাত্ৰ ছাত্ৰী। আৰু মই বৰ্তমান উপস্থিত আছোঁ কলিয়াবৰ নাম কামাখ্যা প্ৰাথমিক বিদ্যালয়, যিখন বিদ্যালয় সেই কলিয়াবৰ চাহ বাগিচাৰ কাষতে আছে। আৰু বিদ্যালয়খনলৈ কিন্তু এতিয়া প্ৰায় আধা সংখ্যক ছাত্ৰ ছাত্ৰীয়ে অহাৰ পৰা বিৰত আছে, কিয়নো এই অঞ্চলটোত দীৰ্ঘদিন ধৰি বাঘে সন্ত্ৰাস সৃষ্টি কৰিছে। স্কুলৰ চাৰিপাশে বাঘ বিচৰণ কৰিছে, স্কুলৰ পাছফালে দিয়ে গৈ গৰু ছাগলী নিধন কৰিছে। সেই ভয়তে এতিয়া বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰী আহিবলৈ বাদ দিছে। মই দেখুৱাইছোঁ এয়া বিদ্যালয়ৰ পৰিৱেশ, নাম কামাখ্যা গাঁৱৰ এখন প্ৰাথমিক বিদ্যালয়। এই বিদ্যালয়ত প্ৰায় 70ৰো অধিক ছাত্ৰ ছাত্ৰী আছে, কিন্তু তাৰ আধা সংখ্যকে ছাত্ৰ ছাত্ৰী এতিয়া বিদ্যালয়লৈ আহিবলৈ বাদ দিছে, কিয়নো ইয়াত বাঘৰ সন্ত্ৰাস, বাঘৰ ভয়ত বিদ্যালয়লৈ আহিবলৈ বাদ, ইয়াত বিদ্যালয় শিক্ষয়িত্ৰী আছে, আপোনালোকৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আহিবলৈ বাদ দিছে, কিয় কেনেকুৱা মানে ছাত্ৰ ছাত্ৰীসকল? তাৰমানে আমাৰ এই যোৱা বুধবাৰে আমাৰ স্কুলৰ কাষে দিনেই মানে বাঘটো পাৰ হৈছে, তেওঁলোকে দেখিছে আৰু ওচৰ মানুহে মানে দেখি পেলাই হুলস্থুল কৰিছে যে। আৰু আমাৰ বহুত সংখ্যক মানে ল'ৰা ছোৱালী বাগানৰ মাজেদিনি অহা যোৱা কৰে, গতিকে সেইটো কাৰণে আমাৰ বহুত অসুবিধা হৈছে। আমাৰ ইয়াত এতিয়া 56 ষ্টুডেণ্ট আছে, কিন্তু এতিয়া ইতিমধ্যে আজি 22 আহিছে ছাত্ৰ ছাত্ৰীসকলৰ। এতিয়া গাৰ্জেনখিনিয়ে মানে বাগানত কাম কৰে, গতিকে এতিয়া তেওঁলোকৰ গাৰ্জেন লগত নহ'লে তেওঁলোক আহিব নোৱাৰে, সেইটো কাৰণে এতিয়া আমাৰ বহুত অসুবিধা হৈছে। আমাৰ এটেণ্ডেঞ্চ কমি গৈছে, আৰু তাৰ কাৰণে এতিয়া মানে বিভাগে কি ব্যৱস্থা লয় অতি সোনকালে প্ৰশাসনক জনাইছে নে যে বাঘ ওলোৱাৰ কাৰণে ছাত্ৰ ছাত্ৰী অহা নাই বিদ্যালয়, বিষয়টো প্ৰশাসনক বা উদ্ধৰ্তন কৰ্তৃপক্ষে জনাইছে? আমি আমাৰ স্কুলৰ খণ্ড প্ৰাথমিক শিক্ষা বিষয়ক আমাৰ জনোৱা হৈছে, পহৰা ব্যৱস্থা কৰিছে বন বিভাগ বা আৰক্ষী, একো কৰা নাই, তেনেকৈ চলি আছে। কিন্তু সেইদিনাখনৰ পৰা আমাৰ ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈ অহা নাই, কিন্তু আমাৰ টিমনাৰ নিশ্চয়কৈ মই বিদ্যালয়ৰ পৰিৱেশ দেখুৱাম, ছাত্ৰ ছাত্ৰী বহুত কম আহে, যিহেতু যি ছাত্ৰ ছাত্ৰীৰ সংখ্যা তাৰ আধাও ছাত্ৰ ছাত্ৰী কিন্তু বিদ্যালয়লৈ অহা নাই। আমি দেখুৱাইছোঁ এইদৰে শ্ৰেণীকোঠাৰ এইসমূহ মেজ চকী টেবুল এনেদৰে খালী হৈ পৰি আছে, কিয়নো বাঘৰ ভয়ত ছাত্ৰ ছাত্ৰীয়ে স্কুল আহিবলৈ বাদ দিছে, আৰু তেওঁলোকৰ অভিভাৱকে তেওঁলোকক স্কুললৈ পঠিয়াবলৈ বাধা আৰোপ কৰিছে, কিয়নো স্কুলৰ পাছফালেদিয়েই বাঘ বিচৰণ কৰিছে, ছাত্ৰ ছাত্ৰীয়ে নিজেই দেখিছে, আৰু তেওঁলোকৰ পিতৃ মাতৃ দিন হাজিৰা কৰা পৰিয়ালৰে বহু ছাত্ৰ ছাত্ৰী এইখন বিদ্যালয়লৈ আহে, কাষৰে চাহ বাগিচা অঞ্চলৰে হওক বা দাঁতি কাষৰে ডিমনা কেন্দুপাম আদি অঞ্চলৰ ছাত্ৰ ছাত্ৰীয়ে এই বিদ্যালয়লৈ আহে, কিন্তু সেই বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া কিন্তু আহিবলৈ বাদ দিছে, কিয়নো এই অঞ্চলটো দীৰ্ঘদিন ধৰি ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণ হৈ আছে, আৰু বাঘৰ যি আতংক বা তেওঁলোকে আতংকত ভুগিছে আৰু বিদ্যালয়লৈ আহিবলৈ বাদ দিছে। তেওঁলোকে বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলে উদ্ধৰ্তন কৰ্তৃপক্ষক এই বিষয়টো অৱগত কৰিছে যে বাঘৰ ভয়ত ছাত্ৰ ছাত্ৰী আহিবলৈ বাদ দিছে, কিন্তু তাৰপিছতো কিন্তু ইয়াত প্ৰশাসনে বা আৰক্ষী বা বন বিভাগে কোনো ধৰণৰ পহৰা ব্যৱস্থা কৰা নাই বুলি তেওঁলোকে উল্লেখ কৰিছে, আৰু যাৰ ফলত এতিয়া দেখা গৈছে এই বিদ্যালয়খনলৈ ছাত্ৰ ছাত্ৰী আহিবলৈ ভয় কৰিছে, কিয়নো এই অঞ্চলটোত তিনিটাকৈ ঢেকীয়াপতীয়া বাঘে বিচৰণ কৰি আছে, নাম কামাখ্যা, কামাখ্যা গাঁও, সোণাই গাঁও আৰু লগতে কলিয়াবৰ চাহ বাগিচা, এই অঞ্চলত বাঘে দীৰ্ঘদিন ধৰি বিচৰণ কৰি আছে। বাঘ পিঞ্জাবদ্ধ কৰিবলৈ তেওঁলোকে পিঞ্জা স্থাপন কৰিছে, বিভিন্ন পন্থা অৱলম্বন কৰিছে, কিন্তু তথাপিও বাঘ পিঞ্জাবদ্ধ কৰিবলৈ সক্ষম হোৱা নাই, বা এই অঞ্চলটোৰ ৰাইজক যিধৰণৰ সুৰক্ষা প্ৰদান কৰিব লাগে প্ৰশাসনে বা বন বিভাগে বা আৰক্ষীলৈকে তেনে সুৰক্ষা প্ৰদান কৰা দেখা নাই। আমি বিদ্যালয়ৰ ছাত্ৰী আছে, তোমালোকে বিদ্যালয় আহোঁতে বাঘ দেখিছা নেকি? হয়। নিশ্চয়কৈ ছাত্ৰ ছাত্ৰীসকলে বাঘ নিজৰ চকুৰে প্ৰত্যক্ষ কৰিছে, বিদ্যালয়ৰ কাষেদিয়ে বাঘ গৈছে, কিন্তু তেওঁলোকে বাঘ দেখি ভয় খাইছে, আৰু যাৰ ফলত বহু ছাত্ৰ ছাত্ৰী কিন্তু বিদ্যালয়লৈ আহিবলৈ বাদ দিছে, আৰু এনেদৰে দেখা গৈছে ভয় শংকাত ভুগিছে অঞ্চলবাসীৰ লগতে এই বিদ্যালয়ৰ নাম কামাখ্যা গাঁও প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে ভয় শংকাত ভুগিছে, যাৰ ফলত বিদ্যালয়লৈ আহিবলৈ বাদ দিছে এইখন বিদ্যালয়ৰ বহু ছাত্ৰ ছাত্ৰীয়ে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।